আৰু এটা আমি নতুন কাম হাতত লৈছো কি কাম যে মহিলাসকলক বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে যে সকলোৱে লাখপতি বাইদেউ বনিব লাগে এই কামো আমি হাতত লৈছো এতিয়া আপোনালোকৰ মহিলা উদ্যমিতা আঁচনিৰ অধীনত আমি আপোনালোকক ফৰ্ম দিছিলো আপোনালোকে ফৰ্মবিলাক ঘূৰাই দিলে কেইদিনমান পিছতেই আপনাল বিলাক আমি পরীক্ষা কৰিম আর যার যার বিলাক ঠিক আছে ব্যাংক একাউন্টত আমি টুপুং করে দশ হাজার টাকা ভরা দিম এই দশ টকা টাকা পিছত আমি টকা টাকা দি দিম দি দিম হয় নহয় কোনে কোনে একক দিব হাত ডাঙ সবের না কে আছে গিরিয়ক বিলাকে মোকে এতিয়া গালি পাৰিব যি নহওক যিসকলে গিৰিয়েকক দহ হাজাৰ টকা নিদিয়ে আৰু ভাল কৰি কাম কৰিব তেওঁলোকক আমি আৰু পঁচিছ হাজাৰ টকা দিম তাৰে চাৰে বাৰ হাজাৰ টকা বেংকক ঘূৰাই দিব লাগিব চাৰে বাৰ হাজাৰ টকা ঘূৰাই দিব নালাগে ইয়াৰ পিছত দহ আৰু পঁচিছ মিলি পঁয়ত্ৰিছ হ'ল পঁয়ত্ৰিছ হাজাৰ টকাক ভাল কাম কৰিলে তিনি বছৰৰ ভিতৰত আমি লাখপতি বনি যাম আৰু যিসকলে তথাপিতো নবনে ইহঁতক আৰু দহ বিশ টকা মই আৰু দি দিম তথাপিতো বনাইহে দিব লাগিব হবনে কাৰ লাখপতি হব ইচ্ছা আছে হাত ডাঙৰ ইমান এইফালে ইচ্ছা নাই না এইফালে লৰাবিলাক আছে ন সেইকাৰণে ইহঁতৰ ইচ্ছা নাই পুলিচ হব ইচ্ছা আছেনে নাই আছে আই মাতৃসকলক লাখপতি বনাইহে দিব লাগিব ঠিক আছে নহয় কিন্তু বাচ্ছা দুটাতকৈ বেছি জন্ম দিলে লাখপতি নহব হ'ব মই ঠিক কথাই কৈছোনে নাই কাৰ কাৰ দুটাতকৈ বেছি বাচ্ছা আছে এতিয়াতো কোনেও হাত নাডাঙে আচ্ছা নাই নাই যিসকলে নতুনকৈ বিয়া হৈছে কাৰোবাৰ দুটাতকৈ বেছি বাচ্ছা দিব ইচ্ছা আছে নেকি কাৰ কাৰ নাই হাত ডাঙক যদি গিৰিয়েক বিলাকৰ ইচ্ছা থাকে সিহঁতকো কব যে চি এম এ হাক দিছে দুটাৰ পিছত নহব আৰু ঠিক আছে যোনে যোনে আজমলক ভাল পায় সি দুটাতকৈ বেছি জন্ম দিব যোনে মোক ভাল পায় সি দুটাত ৰখি যাব ঠিক আছে ঠিক কথা কৈছো নে নাই মই আৰু দুটাতকৈ বাচ্ছা হলে বেছি নহলে বাচ্ছা দুটাও স্কুলত পঢ়িব পাৰিব ডাক্তৰ ইঞ্জিনিয়াৰো হ'ব আৰু চৰকাৰৰ আঁচনিৰ সুবিধালৈ আমিও লাখপতি হ'ব পাৰিম হয়নে নহয় মই ঠিক কৈছোনে